আজি মই আপোনালোকক দেখাবলৈ বিচাৰিছোঁ এটা ঘৰৰ দৃশ্য মানে এইটো হৈছে মোৰ ঘৰৰে দৃশ্য মানে মোৰ ৰুমৰ দৃশ্য চাওকচোন কাপোৰ কানি অৱস্থা কেনেকুৱা হৈ গৈছে ঘৰ এখন চাফা কৰি ৰখাৰ মূলতে গৃহিণীগৰাকীয়ে অৱ প্ৰথম এনেকুৱা এটা অৱস্থাত থাকে আৰু কেনেকৈ চিজিল কৰি ৰাখিবলগীয়া হয় কিমান সময়ৰ প্ৰয়োজন হয় আৰু কিমান মাথা মাৰিবলগীয়া হয় ঘৰখন যিমান চিজিল কৰিলেও কাৰণ ল'ৰাই ছোৱালীয়ে মানে আকৌ বেয়া কৰিবই আকৌ চিজিল কৰিবই লাগিব সদায় এইবিলাকেই আমাৰ কাম আৰু চিজিল কৰি থাক কৰি থাক মানে কি হ'ল মেইন কথাটো মই দুদিনমান গৈ ঘৰত মানে থকাই হোৱা নাই অ'ত ত'ত ঘূৰি ফুৰিবলগীয়া হৈছে আৰু গৈছোঁ য'ত ত'ত কামতে গৈছোঁ আৰু এদিন ঘৰতো থাকেই লগেই সেইকাৰণে ঘৰখন ইমানেই বিশৃংখল হৈ গ'ল যে দুদিনমান ঘৰত নাথাকিলে টোপোলা টোপোলা হৈ গৈছে বস্তুবোৰ এতিয়া কাৰণ সৰু বাচ্ছা আছে ন লগত ক'ৰবাত গ'লে মানে টোপোলা বান্ধি চব লৈ যাবলগীয়া হয় বেমাৰ পৰি যাব জানক কিবা হ'ব লগত আকৌ টোপোলা বান্ধি কাপোৰে কানিয়ে দৰৱে চৰপে সামৰি এদিন এৰাতিৰ কাৰণে গ'লেও লৈ যাবলগীয়া অৱস্থা হয় আকৌ আহি পিনি এইখিনি ঘৰত ধুনীয়াকৈ চিজিল কৰিবলগীয়া হয় আৰু মই নিজ নিজে ঘৰত নাথাকিলে জানেই আৰু হাজবেণ্ডবিলাকে কি কৰি পেলাই গোটেই কাপোৰ কানি ইফালৰ পৰা ইফাল চিজিলটোতো দূৰৰে কথা সিহঁতৰ কাপোৰ নিজৰ কাপোৰ ল'ৰা ছোৱালী কাপোৰ কানি আকৌ কিতাপ বহীপত্ৰ দৰৱ মেডিচিন বিউটি মানে মুখত ঘঁৰা ক্ৰীম চিম মানে কি ক'ম আৰু ঘৰখনত যিমান মানে বস্তুৰ প্ৰয়োজন মানে নিজক মানে মানুহ জীয়াই থাকিবলৈ সেই সকলো বস্তুখিনি চিজিল কৰি ৰখাটো এগৰাকী গৃহিনী মুখৰ কথা নহয় ৰাতিপুৱাৰ পৰা গধূলিলৈকে মানে অকল এইবিলাকৰ লগতে ল'ৰা ছোৱালীক খোৱা বোৱা সময়ত ভালকৈ খাবলৈ পিন্ধিবলৈ পাইছেনে নাই এই সকলোখিনি সমস্ত চিজিল কৰিবলৈ কিমানখিনি কষ্ট মই আজি জাষ্ট আপোনালোকক এটা পাৰ্ট আজি দেখাম বুলি ভাবিছোঁ সেইটো হৈছে মেডিচিন আৰু ঘৰখনত মানে বাচ্ছাৰ প্ৰত্যেকটো দৰৱেই ৰেডি ৰাখিবলগীয়া হয় পটককৈ যদি বেমাৰ পৰি যায় ছাডেনলি তেতিয়াহ'লে মানে সৰু সুৰা বেমাৰ ইমান ডাঙৰ বেমাৰ নহয় যিবিলাক চৰ্দি খকী কাহ গেছ ক'ৰবাত দুখ পালে মানে লগোৱা দৰৱ এই যিবিলাক সাধাৰণ বেমাৰ সেই বেমাৰবিলাকৰ এটা মানে সৰু সুৰা চবৰে মানে প্ৰত্যেকৰ ঘৰতে থাকে বুলি মই ভাবোঁ কাৰণ এটা ৰাখিবলগীয়া হয় কাৰণ পটককৈ মেডিকেল লৈ যাবলৈ নোৱাৰোঁ ঘৰত অকলে থাকোঁ সেইখিনিতো ৰাখিবই লাগিব যোগাৰ কৰি কাৰণ এয়া আৰু বাচ্ছা আছে যেতিয়া ঘৰত থাকিবই বাচ্ছা কি ডাঙৰ ডাঙৰ মানুহৰো হয় বেমাৰ আজাৰ সেই ডাঙৰ মানুহৰ এটা এটা ৰাখিবলগীয়া হয় সেইকাৰণে এই কোণাটো ইমানেই বিশৃংখল হৈ আছিলে যে আজি মই চিজিল কৰিছোঁ ঘৰত ৰাতি থাকিবলৈ গৈছিলোঁ লগত লৈ যাবলগীয়া হয় নাকত দিয়া দৰৱ কাঁহৰ দাঁতৰ বিষৰ গেছৰ তাৰপিছত এই আৰু তাৰপিছত বাচ্ছা লগাই দিয়া ক্ৰীম পাউদাৰ আকৌ আমাৰো ডাঙৰ মানুহবোৰৰ ক্ৰীম পাউদাৰ এইবিলাক আজি সোণাটো মোক চাফা চাফ কৰিবলৈ ইমান দেৰি লাগি গৈছে নহয় বাচ্ছা এইফালে কান্দিছে ওচৰতে শুৱাই লৈছোঁ মাজতে অকণমান গাখীৰ অকণমান খুৱাওঁ আকৌ পেণ্ট বদলাই দিওঁ প্ৰস্ৰাৱ পাইখানা কৰে আকৌ এয়া চাফা কৰোঁ এনেকৈ আৰু দিনটো মানে গোটেই দিনটো পাৰ হৈ গৈছে মই কি ক'ম এনেকুৱা হয় নহয় অৱস্থা ঘৰত অকলে থাকিলে চিজিল কৰিবলৈ মানে ভাবিব লাগে আৰু সেয়েহে আপোনালোকৰো হয় চাগে হয় গৃহিণীবিলাকৰ এনেকুৱা অৱস্থা মই আজি মোৰ ৰুমটো চাফা কৰিও শেষ কৰিব পৰা নাই নেচাৰ এক্সাম শেষ হ'ল তাই কিতাপ বহিবোৰ চিজিল কৰিবলৈ আছে এতিয়া ইমানেই অশান্তি কৰিছে নহয় ঘৰত মানে নহয় মোবাইল লাগে নহয় লগ লাগি কি কৰিম এতিয়া তাৰো সেই টেনশ্যনখিনি আছে ক'ত কেনেকৈ তাইক মেনেজ কৰিম কামত কেনেকৈ বিজি ৰাখিব লাগিব সেইখিনি চিন্তা এইয়াই আৰু বহুত কথা গৃহিণী হ'বলৈ ইমান মুখৰ কথা নহয় আৰু প্ৰত্যেকটো মেডিচিনেই মনত ৰাখিব লাগে কোনটো কি মানে প্ৰত্যেকটো এতিয়া মনতে ৰৈ গৈছে এখন সৰু সৰু মূৰা এটা মানে ফাৰ্মাচীৰ মানুহ হৈ গৈছোঁ আৰু চাই চাই আৰু এয়া গৰম দিন আহিছে যোৱা বছৰে আনি থোৱা দাৰ মিকল সেয়া ৰাখি দিছোঁ লাগিব আকৌ ঘামচিবোৰ উঠিব নহয় এতিয়া